নমস্কাৰ বন্ধুসকল, আপোনালোকক এই ব্যৱসায় আৰু আৰ্থিক শিক্ষা অভিযানলৈ স্বাগতম। মই হৈছো টকা, মোৰ নাম ৰূপা। মই আপোনালোকৰ বাবে লৈ আহিছো উন্নতি আৰু বিকাশৰ পথ, য'ত খোজকাঢ়ি আপুনি জীৱনলৈ ইতিবাচক পৰিৱৰ্তন আনিব পাৰে। মই হৈছো ৰাজু, মই নিজৰ ব্যৱসায় আৰম্ভ কৰিব বিচাৰোঁ। এয়াতো ভাল কথা ৰাজু, তুমি ব্যৱসায় আৰম্ভ কৰিব পাৰা। কিন্তু যিকোনো ব্যৱসায় আৰম্ভ কৰাৰ আগত তুমি সেই বজাৰ সম্পৰ্কে খবৰ কৰাটো গুৰুত্বপূৰ্ণ। যেনে তুমি যদি বাঁহ ব্যৱসায় আৰম্ভ কৰিব বিচাৰা, তেন্তে ইয়াৰ বজাৰৰ বিষয়ে খবৰ কৰা। বজাৰখনতো আছেই বাইদেউ, এই বিষয়ে আৰু কি খবৰ কৰিম? নহয় ৰাজু, এনেকে যিকোনো ব্যৱসায় আৰম্ভ কৰিব পৰা নাযায়। যিকোনো কাম আৰম্ভ কৰাৰ আগত সেই বজাৰ সম্পৰ্কে খবৰ কৰাটো অতিকৈ গুৰুত্বপূৰ্ণ। যেনে যদি তুমি বাঁহৰ আচবাব সাজা, তেন্তে এইটো জনাটো দৰকাৰ যে সেইবোৰৰ গ্ৰাহক ক'ত আছে। য'ৰ পৰা তুমি ইয়াৰ কাম আৰম্ভ কৰিবা, তাৰ পৰা সেই সামগ্ৰীবিধ গ্ৰাহকলৈ কেনেদৰে প্ৰেৰণ কৰিবা, তাৰ বাবে কিমানজন ব্যক্তি লাগিব, মোটামুটি লাভ কিমান হ'ব, এই আটাইবোৰ বস্তুৰ বাবে দৰকাৰী কথা হৈছে ব্যৱসায় আৰম্ভ কৰাৰ আগতে বজাৰৰ সমীক্ষা কৰা। বজাৰৰ সমীক্ষা? বাইদেউ, ইয়াৰ বিষয়ে অলপ বহলাই বুজাওকচোন। চোৱা, যিকোনো ব্যৱসায় আৰম্ভ কৰাৰ আগতে বজাৰৰ ৰূপটো জনাটো খুব গুৰুত্বপূৰ্ণ। আমাক নিজৰ সামগ্ৰীসমূহ বিক্ৰী কৰিবৰ বাবে এখন বজাৰৰ প্ৰয়োজন। সেইবাবে আমি বজাৰখনক উপেক্ষা কৰিব নোৱাৰোঁ। নিজৰ ব্যৱসায়ৰ বিকাশৰ বাবে বজাৰৰ উত্থান পতনসমূহ জনাটো খুবেই আৱশ্যকীয়। যিকোনো ব্যৱসায়িক প্ৰতিষ্ঠানৰ দ্বাৰা নিজৰ গ্ৰাহকৰ পৰা ফিডবেক ল'বলৈ বজাৰৰ সমীক্ষা কৰা হয়। এনেধৰণৰ সমীক্ষাত সাধাৰণতে সেইসকল ব্যৱসায়িক অন্তৰ্ভুক্ত কৰা হয়, জড়িত কৰা হয়, যিসকল সেই ব্যৱসায়ত জড়িত হৈ আছে। ইয়াক এনেদৰেও বুজা যে যেনেকে বজাৰত কোনবোৰ সামগ্ৰীৰ চাহিদা বেছি, যিবোৰ সামগ্ৰী তুমি বনাবলৈ গৈ আছা সেইবোৰ গ্ৰাহকে আদৰি ল'বনে নাই, নে গ্ৰাহকৰ আন কিবাহে পচন্দ আছে। তোমাৰ সামগ্ৰীবোৰৰ মূল্যৰ কথা ধ্যানত ৰাখি সমীক্ষাৰ দ্বাৰা ইয়াক গম ল'ব পাৰি যে গ্ৰাহকে সেই সামগ্ৰীসমূহ কিনিবলৈ সক্ষম হয়নে নহয়। সমীক্ষাৰ দ্বাৰা সামগ্ৰীৰ বজাৰখনক বুজি পোৱা যায়। আজিকালিতো সকলো কোম্পানীয়ে এই ধৰণৰ ৰিচাৰ্জ কৰে। আচ্ছা বাইদেউ, তেন্তে বজাৰৰ সমীক্ষাৰ পৰা আমি জানিব পাৰোঁ যে বজাৰত আমি তৈয়াৰ কৰা সামগ্ৰীসমূহৰ চাহিদা আছেনে নাই। অঁ হয়, সমীক্ষাৰ দ্বাৰা সামগ্ৰীৰ বজাৰখনক বুজি পোৱা যায়। বজাৰৰ সমীক্ষা এটা প্ৰক্ৰিয়া যিটোৰ মাধ্যমেৰে আমি গম পাওঁ যে বজাৰত কোনটো বস্তুৰ চাহিদা কেতিয়া কম বা বেছি হ'ব পাৰে, সেই বস্তুবোৰক আন এজন বেপাৰীয়ে কেনেদৰত বিক্ৰী কৰে, বজাৰত নিজৰ প্ৰতিযোগীৰ বিষয়ে জনা আৰু গ্ৰাহকৰ কিনিব পৰা ক্ষমতা জনাটো অতি জৰুৰী। কেতিয়াবা এনেকুৱা হ'ব পাৰে যে তুমি বাঁহৰ পৰা কিবা দামী ফাৰ্নিচাৰ অথবা কোনো বস্তু বনাই ল'বা যাৰ দৰ বেছি, কিন্তু যদি তাৰ ওচৰৰ বাসিন্দাসকলৰ ওচৰত সিমান টকা নাথাকে যে সেইবোৰ সামগ্ৰী কিনিব পাৰিব, তেতিয়া তোমাৰ সামগ্ৰীবোৰ তেনেকৈ থাকি যাব। সেইবাবে নিজৰ সম্ভাৱিত গ্ৰাহকসকলৰ কিনাৰ ক্ষমতা জনাটো আৱশ্যকীয়। চোৱা, বজাৰৰ সমীক্ষা কৰিবলৈ এক সমীক্ষাৰ ফৰ্ম বনোৱা হয়, য'ত বেপাৰৰ সম্বন্ধিত কিছুমান প্ৰশ্ন থাকে যাৰ বিষয়ে ব্যক্তিসকলৰ পৰা মন্তব্য লোৱা হয়। সমীক্ষাৰ ফৰ্ম: ওচৰৰ বজাৰত বাঁহৰ উপলব্ধতা, মেট্ৰিক টন বা বাঁহৰ সংখ্যা, ইয়াৰ ভিতৰত কিমান হাবিৰ পৰা আহে, হাবি নথকা অঞ্চলৰ পৰা বাঁহৰ উপলব্ধতা যেনে ঘৰৰ মাটি, সাৰ্বজনীন মাটি ইত্যাদি, উপলব্ধ বাঁহৰ প্ৰজাতিৰ নাম আৰু সেইবোৰৰ মাত্ৰা, বাঁহৰ কাৰিকৰ, উদ্যোগীসকলৰ মুখ্য স্থান, জিলাৰ ভিতৰত কাৰিকৰৰ সংখ্যাৰ লগতে গাঁওবোৰৰ, চহৰৰ নাম, যদি সম্ভৱ হয় তেন্তে পুৰুষ মহিলা বিতৰণৰ লগত, সংস্থা, নিৰ্মাতা অথবা উদ্যম গোট, কাৰিকৰৰ সংখ্যা, নাম আৰু তেওঁলোকৰ দ্বাৰা সম্পন্ন হোৱা ব্যাপক গতিবিধিবোৰ, আপোনাৰ এলেকাত বাঁহৰ কামৰ লগত সম্বন্ধিত কোনো সাৰ্বজনীন সহায়ক যোজনা উপলব্ধ আছে নেকি, আপোনাৰ এলেকাত কেইটা সামান্য সুবিধা কেন্দ্ৰ, বাঁহ উপাচাৰ, ডিজাইনিং কেন্দ্ৰ উপলব্ধ আছে, কি কি বাঁহৰ উৎপাদন এই সুবিধাবোৰৰ বাবে প্ৰাসংগিক,
কোনখন বজাৰ সেই উৎপাদনসমূহৰ বাবে উপযুক্ত যিখন আপুনি বনাব বিচাৰিছে। তেন্তে বাঁহৰ কামৰ বাবে মই কেনেকৈ বজাৰৰ বিষয়ে সবিশেষ জানিব পাৰিম? চোৱা, যিকোনো ব্যৱসায়ৰ বাবে আটাইতকৈ প্ৰথমে জৰুৰী হৈছে কেঁচামালৰ যোগান। তাৰ পিছত দ্বিতীয় পৰ্যায়ত সেই কেঁচামালৰ পৰা সামগ্ৰী তৈয়াৰ কৰাৰ প্ৰক্ৰিয়া অন্তৰ্ভুক্ত হয়। আৰু একেবাৰে শেষত নিজৰ সামগ্ৰীসমূহ বজাৰত উপলব্ধ কৰোৱা, য'ত আমি সামগ্ৰীসমূহ বেছি লাভ উপাৰ্জন কৰিব পাৰোঁ। এতিয়া তোমাৰ বাঁহৰ লগত জড়িত কামৰ বাবে আটাইতকৈ প্ৰথমে নিৰীক্ষণ কৰিব লাগিব যে তোমাৰ ওচৰত সঠিক বাঁহ ক'ৰ পৰা আহিব আৰু বস্তু বনাবলৈ অন্য নিৰ্মাণ সামগ্ৰী উচিত মূল্যত ক'ৰ পৰা পোৱা যাব। আমাৰ ইয়াত বাঁহৰ কেইবাটাও প্ৰজাতি পোৱা যায়। তাৰ পৰা দৰকাৰী প্ৰজাতিৰ বাছনি কৰি লোৱাটো জৰুৰী। যিবোৰ বস্তু তুমি বনাবলৈ গৈ আছা সেইবোৰত কেনেধৰণৰ বাঁহৰ দৰকাৰ সেই বিষয়েও বুজি লোৱা। আকৌ দ্বিতীয় পৰ্যায়ত কেঁচা বাঁহৰ পৰা ফাইনেল প্ৰডাক্ট যেনে ফাৰ্নিচাৰ তৈয়াৰ কৰাৰ বিধি কেনেধৰণৰ হ'ব পাৰে এয়া জনাও জৰুৰী, যে বাঁহৰ ট্ৰিটমেণ্ট ক'ত কৰা হয়, তোমাৰ এলেকাত কমন ফেচিলিটি চেণ্টাৰ ক'ত আছে আৰু কেনেকৈ সহায় কৰিব পাৰে ইত্যাদি। এতিয়া তুমি বাঁহৰ পৰা যি যি সামগ্ৰী বনাব বিচাৰিছা, যেনে ঘৰৰ দুৱাৰ, খিৰিকীৰ ফ্ৰেম, চকী, চোফা, মেজ, ঘৰুৱা উপযোগী বস্তু, কাপোৰ, খৰাহী, ফুলৰ থোপা, লেম্পছেট, হস্তশিল্পৰ সজোৱা বস্তুৰ বিষয়ে আৰু সেইবোৰৰ ষ্টেক হোল্ডাৰ্ছৰ বিষয়ে খবৰ গোটোৱা। আৰু একেবাৰে শেষ পৰ্যায়ত নিজে বনোৱা সামগ্ৰীবোৰক বজাৰলৈ উলিয়াই আনা। বাইদেউ, আপুনিতো খুব ধুনীয়াকৈ মোক বুজাই দিলে। কেৱল বস্তু বনালেই কামত নাহে, তাৰোপৰি বজাৰৰ সম্পৰ্কে জনাটোও প্ৰয়োজনীয়। সেইটোৱেই, তুমি ঠিকেই বুজিছা ৰাজু। ঠিক আছে বাইদেউ, আজিলৈ আহোঁ বজাৰৰ বিষয়ে খবৰ ল'বলৈ। ঠিক আছে।